Hey guys, কি খবর আপোনালোকৰ আশা কৰো সকলো ভালে আছে আৰু মই আপোনালোকৰ আশীৰ্বাদত ভালে আছো সো ভাবিছো এটা আপোনালোকক বেলেগ ধৰণৰ ভিডিঅ' দিওঁ মানে এনেকুৱা ভিডিঅ' আগতে দিয়া নাছিলোঁ মই তো সেইটো ভিডিঅ'টো হৈছে DIY ভিডিঅ' তো হিচাপ পিছপিনে মই উঠিছোঁ তো ভাবিলোঁ এটা আপোনালোকক DIY ভিডিঅ' দিওঁ আৰু সেইটোৰ কাৰণে মই বনাইছোঁ এয়া চাওক এনেকুৱাকৈ সজাই থ'ব পাৰি আৰু এনেকুৱাকৈ ফুল এইটো মই কেনেকুৱাকৈ বনাইছোঁ আপোনালোকক দেখাই আছোঁ আৰু এনেকুৱা এটা কাৰণে ইমান এটা ভাল লগা নাই কিন্তু বেছিকৈ যেতিয়া বনাম তেতিয়া ভাল লাগিব চব মই ইয়াতে এনেকুৱাকৈ থৈ দিলোঁ যেতিয়া বহুত হ'ব তেতিয়া ভাল লাগিব তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰিম আৰু এই আৰম্ভ কৰাৰ এই DIY ভিডিঅ'টো বনাবৰ কাৰণে মই লৈছোঁ এই প্লাষ্টিক দেখিছেনে এই গিফ্ট যে দিয়ে সেইটো প্লাষ্টিক হয় আৰু এইটো মই এনেকুৱাকৈ কাটি লৈছোঁ সেয়া এনেকুৱা চাইজত কাটি লৈছোঁ আৰু মই আৰু এয়া চাওক এইবিলাক মানে এইখিনি বনাই থোৱা আছে তো এতিয়া দেখাম আপোনালোকক মই কেনেকুৱাকৈ বনাম আৰু তাৰ কাৰণে লাগিব এনেকুৱাকৈ এনেকুৱাকৈ বাঁহৰ শালা এয়া চাওকচোন এয়া বাঁহৰ শালা এনেকুৱাকৈ কাটি ৰেডি কৰি লোৱা হৈছে আৰু এতিয়া এটা লাগিব ফেভিকল তো ব'লক তেনেহ'লে আজি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ আৰু মই ইয়াতে লৈ লৈছোঁ এইখিনি বস্তু লৈছোঁ মই এতিয়া এইখন এনেকুৱাকৈ ভাঁজ কৰি দিম ভাঁজ কৰাৰ আগতে মই এই ছাইডখিনি এনেকুৱাকৈ কাটি ল'ম গোটেই কাটি নল'ব এনেকুৱাকৈ মাজত কেপ ৰখাকৈ কাটি ল'লোঁ আৰু এইখিনি এনেকুৱাকৈ ভাঁজ কৰি দিলোঁ এইপিনে এতিয়া এয়া চাওক সৰু সৰুকৈ এতিয়া কাটিম মই এয়া এনেকুৱাকৈ সৰু সৰুকৈ যিমান পাৰে আপোনালোকে সৰুকৈ কটাৰ চেষ্টা কৰিব আৰু গোটেই কাটি নিদিব এইখিনি ঠাইত যাতে মানে এনেকুৱাকৈ থাকে আৰু এনেকুৱাকৈ ৰাখিব তো এইখিনি মই গোটেইখিনি এনেকুৱাকৈ সৰু সৰুকৈ কাটি কাটি যাম আৰু আপোনালোকে বেলেগ কালাৰ কৰিলেও কৰিব পাৰে যি আপোনালোকৰ ইচ্ছা বেলেগ কালাৰৰ প্লাষ্টিক পেপাৰো পায় মই এইটো কালাৰে ল'লোঁ এইটো কালাৰ আছিলে আৰু বেলেগ বনাব পাৰোঁ এনেকুৱাকৈ সৰু সৰুকৈ কাটি আছোঁ আৰু অলপ ধাৰ থকা কেঁচিখন ল'ব মানে কাটিব দিগদাৰ হ'ব নহ'লে আৰু হয়তো আপোনালোকে এনেকুৱাকৈ বনাব জানে মই ফাৰ্ষ্ট টাইম এনেকুৱাকৈ বনাম আপোনালোককো দেখাওঁ এনেকুৱানো হয় বাৰু আপোনালোকে চাবচোন
কেনেকুৱা লাগিছে? এনেকুৱাকৈ থ'ব পাৰি আৰু।